আমি কোচবিহারৰ ৰাজা পেলে চাই আলিপুৰ দুৱাৰ হৈ আমি এতিয়া বাক্সাৰ ফালে আহি আছো আৰু এতিয়া আমি বুকসা টাইগার ৰিজৰ্ট আহি পালোহি আৰু এতিয়া আমি যাম কৈ পেলে জয়ন্তী ভিউ পইণ্ট চামগৈ চাইকে ডান্স কৰিম আৰু তাৰপিছতে চাম আৰু ক'ত মানে ৰিজৰ্ট পাওঁ থাকিবলৈ আজি একটু ৰাতে থাকিম বুকসা টাইগার ৰিজৰ্টত তাৰপিছত কাইলৈ ৰাতিপুৱা আকৌ আমি ওলাই যাম জীপ চাফাৰীৰ কাৰণে বুকসা টাইগার ৰিজৰ্ট চাবলৈ এতিয়া আমি আহি পালোঁ বুকসা টাইগার ৰিজাৰ্ভৰ টিকেট কাউণ্টাৰ আৰু ইয়াতে আমি পাছ উলিয়াম ফৰেষ্টৰ ভিতৰত সোমাবলৈ টিকেট কাউণ্টাৰৰ ভিতৰত ফটোগ্ৰাফি আৰু ভিডিঅ'গ্ৰাফি এলাউড নহয় সেইবাবে মই আপোনালোকক ভালকৈ দেখাব নোৱাৰিলোঁ পাছ উলিয়াই আহিলোঁ আৰু ইয়াতে আমাৰ পাছখন চেক কৰি পেলাই এতিয়া হৈ গ'ল আৰু আমাক ভিতৰলৈ যাবলৈ দিছে আমি যিখন পাছ উলিয়াইছোঁ সেইখন তিনিদিনৰ ভেলিডিটি আছে আমি তিনিদিন এই বুকসা টাইগার ৰিজাৰ্ভৰ ভিতৰত থাকিব পাৰিম এতিয়া আমি জাৰ্ণিটো ষ্টাৰ্ট কৰিলোঁ ইয়াৰ পৰা আৰু আমাৰ লগতে আপোনালোকেও যাতে এই জাৰ্ণিটো এনজয় কৰিব আশা ৰাখিলোঁ আৰু মই দেখাই থাকিম আমি কি কি কৰিলোঁ আৰু আপোনালোকে চাই থাকিব শেষলৈকে ভিডিঅ'টো এতিয়া আমি এইখিনিৰ পৰা আমি টাৰ্ণ ল'ম ৰাইট ছাইড এইফালে জয়ন্তীলৈ যাম এতিয়া আমি আমি জয়ন্তী আহি পাই এতিয়া জীপ এখন হায়াৰ কৰি আমি মহাকাল কেবলৈ গৈ আছোঁ কাৰণ বেছি দেৰি ৰখা নাই বহুত দেৰি হৈ গ'ল আহি পাওঁতে আৰু ৰাতি হৈ গ'লে আমি যাব নোৱাৰিম কাৰণ তাতে বহুত হাতী ওলায় আৰু বাঘো ওলায় সেইকাৰণে আমি সোনকালে ওলাই আহিলোঁ আৰু এতিয়া আমি ইয়াছক এখন জয়ন্তী ৰিভাৰ হয় আমি এতিয়া জয়ন্তী ৰিভাৰৰ ওপৰেদি গৈ আছোঁ মহাকাল কেবলৈ মহাকাল কেভ এটা পপুলাৰ টুৰিষ্ট এট্ৰেকশ্যন হয় জয়ন্তী ভিলেজত আছে ৱেষ্ট বেংগল এই কেভটো ভূটান বৰ্ডাৰত আছে ইয়াত এখন ব্ৰিজ আছিল ব্ৰিটিছে বনোৱা কিন্তু এতিয়া নাই ভূটান পাহাৰৰ পৰা বহুত বেছি পানী আহে আৰু ইয়াৰ কাৰেণ্টে ব্ৰিজখন ভাঙি পেলালে তাৰপিছত আৰু কোনো ব্ৰিজ বনোৱা হোৱা নাই পানী নথকা সময়ত কেভটোলৈ যাব পাৰি জয়ন্তী ৰিভাৰ ওপৰেদি আমি গৈছিলোঁ ডিচেম্বৰত তেতিয়া পানী নাছিলে সেইবাবে আমি যাব পাৰিছিলোঁ
চাওকচোন কিমান ধুনীয়া লাগিছে গোটেই জেগাডোখৰ, বিৰাটেই ধুনীয়া। আৰু আমি ৰিভাৰখনৰ ওপৰেদি গৈ আছোঁ, ইয়াৰ অলপ অলপ পানীও আছে, পানী ওপৰেদি বিৰাট ভাল লাগিছে গৈ পেলাই। এটা মানে এডভেঞ্চাৰাছ ট্ৰিপ আৰু বিৰাট ধুনীয়া। আমি আহোঁতে ভবা নাছিলোঁ যে এনেকুৱা এটা ট্ৰিপ কৰিব পাৰিম বুলি। আপোনালোকো ইয়ালৈ আহিব পাৰে ডিচেম্বৰ মান্থত, বিৰাট ধুনীয়া লাগে। আমি গৈ আছো ক'ত? ইয়াৰ আগত এটা ক্লিফ আছে, দেখিয়ে ভয় লাগি গৈছে, কিন্তু এনেকৈ আপোনালোকে চালে ধৰিব নোৱাৰে। যেতিয়া ওচৰ আহি পেলাই ওচৰৰ পৰা দেখিব তেতিয়াহে এই ক্লিফটো দেখা পাব, কিমান ওখ মানে ক্লিফটো। আৰু ইয়াতে জীপ দি পেলাই আমি ওপৰলৈ উঠি গৈছোঁ, মানে কেনেকুৱা লাগিছে, পৰি যাম নিচিনা লাগি গৈছে ইয়াৰ পৰা। গাইজ, আমি মহাকাললৈকে আহি গৈছোঁ। এয়া চাওক কিমান ধুনীয়া চিনাৰী মহাকালৰ। চাওক এইটো মই যে দেখাই আছোঁ, এইটো হ'ল ভূটান পাহাৰ, আৰু এইফালটো হ'ল আপোনাৰ আমাৰ ইণ্ডিয়াৰ পাহাৰ। তো এয়া ভূটান পাহাৰ। এই ভূটান পাহাৰখনত গাইডৰ মতে ব্লেক পেন্থাৰ আছে, আৰু সেই ভূটান পাহাৰখনত এটা কেভ আছে। সেই কেভটো চাবলৈ আমি এতিয়া গৈ আছোঁ। এতিয়া ৰিভাৰখন ক্ৰছ কৰি পেলাই এই ভূটান পাহাৰটোৰ ওপৰত আমি ট্ৰেকিং কৰি যাব লাগিব মহাকাল মন্দিৰলৈ। আৰু বিৰাটেই ভাল লাগিলে মোৰ এনেকৈ ট্ৰেকিং কৰি গৈ। খালি গম পোৱা নাছিলোঁ এনেকৈ ট্ৰেকিং কৰিব লাগিব বুলি, ইমান কমফৰ্টেবল ড্ৰেছো পিন্ধি যোৱা নাছিলোঁ। মই আপোনালোকক অলপ অলপকৈ গোটেই মানে ট্ৰেকখিনি, মই যেনেকৈ ট্ৰেকিং কৰিলোঁ সেইখিনি গোটেইখিনি দেখাবলৈ চেষ্টা কৰিম। আপোনালোকেও মোৰ লগত এনজয় কৰক। এতিয়া আমি আহি পাইছোঁ আৰু মহাকাল মন্দিৰ। এয়া মহাকাল মন্দিৰ আহি পালোহি।
আৰু আমাৰ লগত অহা গাইডজনে অলপমান মহাকাল মন্দিৰৰ বিষয়ে কৈ দিব আপোনালোকক। আমাৰ নামে শেখৰ ভট্টাচাৰ্য। ये जो महाकाल में आए हैं ना, ये देखिए सामने में कुछ हैंगिंग का रूप से है, इसका नाम है स्टेलेक्टाइट, और जो नीचे गिरा हुआ है इसको बोले स्टेलेगमाइट। कैसे हुआ? ये टोटली क्रिएटेड बाय नेचर। इस जो पहाड़ है ना, इस हिल में कुछ ऐसा मिनरल्स है जो सल्फर है, लाइम है, कैल्शियम है, उसका जो मिक्सचर होता है बरसात में, उसका पानी जो चू के गिरता है यहाँ पर, उसी से बनता है धीरे धीरे, और इट क्रिएट होता ही है। ये टोटली क्रिएटेड बाय नेचर। आप सामने में जाके देख लीजिए वो कैसा हैंगिंग है जी। और नीचे जो गिरा है वो भी स्टेलेक्टाइट है। तो यही लेके यहाँ पर इसको महाकाल बोलता है, शिप का जगह। और इसीलिए सब आदमी बोलता है कि महाकाल यहाँ पूजा होता है जी। हाँ, महाकाल शिप का होमेज होता है यहाँ पर। और ये अभी ये जगह जो हम लोग खड़ा है, ये जगह जो है ये भूटान का, विद इन जुडिशन ऑफ भूटान। আমাক অলপ পূজাৰীজনে দেখাই দিছে কি কি ষ্ট্ৰাকচাৰ ক্ৰিয়েট হৈছে ইয়াত। ये सिंगा का मुख है, ये है बजरंग बली का गदा, और उधर से जाने से आपको सिंगा का बाया पैर भी दिखाई देगा और शिवलिंग भी दिखाई देगा। जा सकती है क्या? सिंगा रहता है। हाँ। उनका पैर है, शिवलिंग है। केवटुले जुआ रास्ता आसिले, কিন্তু এতিয়া রাস্তাটো বন্ধ হৈ গ'ল কিছুমান নেচাৰেল কজৰ কাৰণে। পাহাৰৰ পৰা মাটি খহি আহি এই ৰাস্তাটো গোটেই বন্ধ হৈ গ'ল। আৰু চাওকচোন কিমান ধুনীয়া এইখিনি, চাওক শিলখিনি কিমান ধুনীয়াকৈ এটা ষ্ট্ৰাকচাৰ ফৰ্ম হৈছে, বিৰাট ধুনীয়া লাগিছে। ইয়াতে পূজাৰীজনে কৈছে যে ইয়াতে শিৱলিং আছে, বহুত ধুনীয়া লাগিছে দেখাত। চাওক এই কেভটোত গোটেই ইণ্ডিয়াৰ ভিতৰত 51টা শক্তিপীঠ আছে বুলি জনা যায়। এই ষ্টেলেক্টাইট কেভটো কিছুমান ষ্ট্ৰাকচাৰ ফৰ্ম হৈছে, এই ষ্ট্ৰাকচাৰখিনি মই দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক, কিন্তু কিমান দূৰ আপোনালোকে ধৰিব পাৰিছে গম নাপাওঁ। এতিয়া আমি আৰু ওপৰলৈ যাম কেভটোৰ পৰা। তাৰ ওপৰত এটা ৱাটাৰফল আছে বহুত ধুনীয়া, তো ৱাটাৰফলটো চাবলৈ আমি গৈ আছোঁ এতিয়া। ওপৰত উঠি আহি দেখিলোঁ কিমান ধুনীয়া এটা ৱাটাৰফল, বিৰাটেই ধুনীয়া দেখাত। এটা মন্দিৰ আছে মহাকাল মন্দিৰ, তাৰ ওপৰতে এটা ৱাটাৰফল আছে বহুত ধুনীয়া। আৰু মহাকাল মন্দিৰতে মানে কেভটো আছে, যিটো নেচাৰেল কিছুমান কজৰ কাৰণে বন্ধ হৈ গ'ল ৰাস্তাটো। আমি এতিয়া উভতি গৈ আছোঁ আৰু আন্ধাৰো হৈ আহিছে, আৰু ইয়াত বহুত দেৰি থকাটো ছেফ নহয়, কাৰণ ইয়াত হাতীও ওলায় আৰু বাঘো ওলাব পাৰে। ইয়াত কোনো হোটেল বা ৰিজৰ্ট নাই থাকিবলৈ, আমি হোমষ্টেই কৰিব লাগিব। আৰু চাওচোন গৈ পেলাই কেনেকুৱা ঘৰ পাওঁ থাকিবলৈ।
उभती रिवर खन पार हो गई थकोते इमान धुनिया एटा व्यू देखा पालू सक सानसेट होइसे बिराद धुनिया लागिसे मय एटा बुक्सा टाइगर रिजर्वर जयंतीत आसु आज दिन तो बिराद भाल गोल एटा एडवेंचरस ट्रिप करिलु आमी बहुत भाल लागिले आरो इतिया एया बनफायर करि आसु बिराद भाल लागिसे आको काइले आटिबा 5टा बजाते बुक्सा टाइगर रिजर्व भर जीप सफारी करिबोले जाम तो आज दिन तो भले गोल काइले दिन तो आशा करूँ भले जाबो तो आपनालोके मोर भिडिओखिनि चाइ थाकिब जदि भाल लागे तेने होले लाइक करिबो शेयर करिबो आरु जदि सब्सक्राइब करा नाइ तेने होले मोर चेनेलटो सब्सक्राइब करि दिबो।